बाक्सानि गुबुन मोनसे समायना दावबायथिलि मैना फुख्रि मैना फुख्रियाव मध्य प्रदेशनि ओंकारेश्वर मन्दिरनिफ्राय लाबोना गायसनफैदों शिवलिंग शिव धोरोमारिफोरनि थाखाय गोजोनथाव खौरां मख'नो गोनांदि थांनाय माखासे बोसोर आगोलाव नागारनो रोङै जे जे अखा हानायनि जाउनाव हाजोनि हाया गिसिखाना मैना फुख्रि बुमि साम्फा देवि टेम्पलखौ बुखारलांदोंमोन हा गिसिखानायजों भुटान कुटि मैया फुख्रियाव थानाय मन्दिरफोरा गासैबो बायफैलांदोंमोन जायनि थाखाय मन्दिर सामलाय आफादा मन्दिरखौ बन्द' खालामनो गोनां जानानै फैदोंमोन नाथाय दायो मन्दिरखौ सरासनस्रा सुबुंफोरनि थाखाय बेखेवना होबाय मन्दिर सामलाय आफादा मिथिनो मोननाय बायदिब्ला उत्तर प्रदेश ओंकारेश्वर मन्दिरनिफ्राय शिवलिंग लाबोनाय फसंफिननाय जायो होन्ना रोखा फोरमायो মানে যত দেৱী মন্দিৰ আছিলে সেইখিনি অঞ্চল সম্পূৰ্ণৰূপে ভূমিস্খলন হ'ল আমাৰ সমিতিৰ পিনৰ পৰা লগতে প্ৰশাসনৰ পিনৰ পৰা বন্ধ কৰা হ'ল তো তাৰপিছত আমি এটা সিদ্ধান্ত ল'লোঁ সমিতি লগতে আমাৰ বিক্ষোভকীসকলক লৈ যে আমি এইখিনিত যিটো আমাৰ পাৰ্কিং জ'ন আছিলে আগতে এইখিনিত আমি শিৱ ভক্তসকলৰ বাবে এটি শিৱলিংগ মানে ইয়াত স্থাপন কৰাৰ এটা সিদ্ধান্ত লৈ যোৱা পাঁচদিন আগত আপোনাৰ মধ্যপ্ৰদেশ ওমকাৰেশ্বৰ মন্দিৰৰ পৰা মানে তাত পোৱা যিটো শিৱলিংগ ওমকাৰেশ্বৰ শিৱলিংগ আমি ইয়াত আনিলোঁ আৰু আজি সেই উপলক্ষে আজি ইয়াত প্ৰতিষ্ঠা দিৱস আমি ইয়াত উদযাপন কৰি আছোঁ এতিয়া আৰু এইটো অনুষ্ঠানৰ মাধ্যমেদি আজিৰ পৰা ভক্তসকলে ইয়াত আহি মহাদেৱৰ শিৱলিংগৰ দৰ্শন কৰিব পাৰিব মানে মন্দিৰৰ দুৱাৰ আমি খুলিছোঁ আমাৰ এই অঞ্চললৈকে আহি যিহেতু এই অঞ্চলখিনি সুৰক্ষিতভাৱে আছে যোৱা যিটো আমাৰ মানে লেণ্ডশ্লাইড হৈছে সেইটো ওপৰৰ পাৰ্টতে হৈছিলে আমাৰ এইখিনিতো একো মানে অনিষ্ট কৰা নাই তো ইয়ালৈকে আহিব পাৰিব সকলোৱে আমি আপোনালোকৰ মাধ্যমেদি আমি অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ ভক্তসকল ইয়াত আহি আমাৰ যিটো ওমকাৰেশ্বৰৰ শিৱলিংগ আজি প্ৰতিষ্ঠা কৰা হ'ল তো এইটো মানে তেখেতসকলে দৰ্শন কৰিব পাৰিব যে আমি সম্পূৰ্ণৰূপে সাজু আৰু সেইটো বলবমৰ লগত সংগতি ৰাখিয়ে আজি আমি ততাতৈয়াকৈ ইয়াত মানে শিৱলিংগটো প্ৰাণ প্ৰতিষ্ঠা কৰিলোঁ আজি তিনিটা বজাৰ পিছৰ পৰা যিহেতু আমাৰ শাওণ মাহ আৰম্ভ হ'ব পক্ষটো তো তাৰ বাবে আমি সম্পূৰ্ণৰূপে সমিতি এতিয়া আমি প্ৰস্তুত হৈছোঁ আৰু ৰাতি যিবিলাক ভক্তসকলে ইয়াত থাকিব বিচাৰিব তেখেতসকলে থাকিব পাৰিব ইয়াত আমি থকাৰ বাবে ব্যৱস্থা কৰি দিম আৰু লগতে দিনৰ ভাগত ইয়াত দৰ্শনৰ বাবে আমি সুবিধা কৰি দিম আজি মানে চব আমি সমিতিৰ পিনৰ পৰা এইটোৱে আহ্বান জনাওঁ সমূহ ভক্তসকলক যে যিহেতু প্ৰশাসনৰ পিনৰ পৰা প্লাষ্টিক নিষিদ্ধ কৰা হৈছে সেইটো আপোনালোকে ছ'চিয়েল মিডিয়া বা বিভিন্ন নিউজ চেনেলবিলাকত পাইছে গতিকে ভক্তপ্ৰাণ ৰাইজসকলকো আমি আহ্বান জনাইছোঁ যাতে তেখেতসকলে মন্দিৰলৈ আহোঁতে প্লাষ্টিক ব্যৱহাৰ নকৰে আৰু প্লাষ্টিক লৈ নাহে কাৰণ প্লাষ্টিক অনাৰ পিছত ইয়াৰ পৰিৱেশটো অলপমান মানে বেয়া হয় লগতে চৰকাৰে যিহেতু বন্ধ কৰিছে তাৰ প্ৰতি নজৰ ৰাখি কিনে ভক্তসকলক ইয়াত প্লাষ্টিক নানিবলৈ আমি আহ্বান জনাইছোঁ बे फरायसालियाव नैनिफ्राय थाम बोसोर नार्सिं फरायनायनि मोजां खाबु दं जुदि गोसो दंब्ला थाबैनो 9854550697 एबा 9854300175 नाम्बाराव फोनांजाब खालामदो